অসমৰ ঊনচল্লিছ হাজাৰ দুশ পঁচাশী কোটি টকা কোনে খালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এই প্ৰশ্নটোৰ সঠিক উত্তৰ আমাৰ হাতত নাই কিন্তু এইটো সত্য যে অসমৰ ঊনচল্লিছ হাজাৰ দুশ পঁচাশী কোটি টকা হেৰাইছে সেইবাবে প্ৰশ্ন হৈছে এই বৃহত্ত কোনে খালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰথমে আপোনালোকক দেখুৱাব বিচাৰিছোঁ আজিৰ দৈনিক অসম কাকতত প্ৰকাশিত জিতেন্দ্ৰ কুমাৰ চৌধুৰীৰ এক প্ৰতিবেদন প্ৰতিবেদনৰ শিৰোনামা কৰদাতাৰ সংখ্যা বাঢ়িছে যদিও পদে পদে বঞ্চনা অসমক কৰৰ বিনিময়ত উন্নয়ন বিচাৰিছে অসমবাসীয়ে হয় অসমত দিনক দিনে কৰদাতাৰ সংখ্যা বাঢ়িছে জি এছ টি আইন বলবৎ হোৱাৰ পিছত হয়তো নিজেই নজনাকৈ আপুনিও চৰকাৰক কৰ প্ৰদান কৰি আহিছে এজন সাধাৰণ দিন হাজিৰা কৰা ব্যক্তিৰ পৰা এজন ধনী চাকৰিয়াললৈকে সকলোৱে সা সামগ্ৰী ক্ৰয়ৰ জৰিয়তে চৰকাৰক কৰ প্ৰদান কৰি আহিছে জি এছ টিৰ উপৰিও অসমৰ ৰাইজে পেট্ৰল ডিজেল পৰিবহণ আবকাৰী সম্পত্তি বালি ক্ৰয় আৰু শেহতীয়াকৈ ট'লগেটৰ যোগেদিও কৰ সঠিকভাৱে প্ৰদান কৰি আহিছে কিছু বছৰ আগলৈকে বিভিন্ন লোকে বিভিন্ন সুৰুঙাৰে আয়কৰ ফাঁকি দি আহিছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই এই কথা প্ৰকাশ কৰিছিল বিধানসভাত কিন্তু শেহতীয়াকৈ অসমত আয়কৰ ফাঁকি দিয়া লোকৰ সংখ্যা কমিব ধৰিছে আৰু এই কথা প্ৰকাশ কৰিছে দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে যোৱা চাৰি আগষ্টত বিত্তমন্ত্ৰীগৰাকীয়ে দিয়া বক্তব্য অনুসৰি দুহেজাৰ পোন্ধৰ ষোল্ল বৰ্ষত অসমত সঠিকভাৱে আয়কৰ প্ৰদান কৰা লোকৰ সংখ্যা আছিল চাৰি লাখ সত্তৰ হেজাৰ ছশ একাশীগৰাকী দুহেজাৰ ষোল্ল সোতৰ বৰ্ষত আয়কৰ প্ৰদান কৰা লোকৰ সংখ্যা বৃদ্ধি হৈ হ'লগৈ পাঁচ লাখ বাষষ্ঠি হাজাৰ দুশ আঠচল্লিছগৰাকী দুহেজাৰ সোতৰ ওঠৰ বৰ্ষত এই সংখ্যা হ'লগৈ পাঁচ লাখ ঊনষাঠি হাজাৰ ছশ একৈছগৰাকী আৰু দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত হ'লগৈ সাত লাখ পয়সত্তৰ হাজাৰ তিনিশ নিৰান্নব্বৈগৰাকী অৰ্থাৎ দুহেজাৰ ষোল্ল চনৰ পৰা দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত অসমত সঠিকভাৱে আয় কৰ প্ৰদান কৰা লোকৰ সংখ্যা অতিৰিক্তভাৱে বৃদ্ধি পালে প্ৰায় তিনি লাখ ইয়াৰ পৰা বুজা যায় যে নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত অসমত কৰ প্ৰদান কৰা লোকৰ সংখ্যা বৃদ্ধি পাইছে আৰু দুহেজাৰ পোন্ধৰ ষোল্ল বৰ্ষতকৈ বৰ্তমানৰ সময়ত অসমৰ পৰা অতিৰিক্ত দুগুণ কৰ কেন্দ্ৰীয় চৰকাৰে লাভ কৰিছে এতিয়া কথা হ'ল কৰ ৰাইজে কিয় প্ৰদান কৰে ৰাইজে কৰ এইবাবেই প্ৰদান কৰে যাতে সেই টকা চৰকাৰে দেশ বা ৰাজ্যখনৰ উন্নয়নমূলক কামত ব্যয় কৰিব পাৰে সেই অনুসৰি অসমৰ পৰা কৰ সংগ্ৰহৰ পৰিমাণ বৃদ্ধি পোৱাৰ লগে লগে কেন্দ্ৰীয় চৰকাৰে অসমৰ উন্নয়নৰ বাবে আগতকৈ অধিক ধন ব্যয় কৰিব লাগিছিল কিন্তু বাস্তৱত চৰকাৰে সেই কাম নকৰিলে নকৰিলেতো নকৰিলেই অসমে পূৰ্বৰ পৰা কেন্দ্ৰৰ পৰা পাই অহা পুঁজি আৰু সাহায্য চৰকাৰে কৰ্তনহে কৰিলে নৰেন্দ্ৰ মোদী চৰকাৰে এনেদৰে অসমৰ প্ৰাপ্য পুঁজি জি এছ টিৰ পৰা প্ৰাপ্য অংশ আৰু ক্ষতিপূৰণৰ অংশ কৰ্তন কৰাৰ ফলত এতিয়া চৰম সংকটত ভুগিব লগা হৈছে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনে অসমৰ দৰে অনুন্নত ৰাজ্যসমূহ সাধাৰণতে কেন্দ্ৰীয় কৰৰ ওপৰত নিৰ্ভৰশীল অসমৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাজেটত যিসমূহ প্ৰস্তাৱ দাখিল কৰিছিল সেইসমূহো আছিল কেন্দ্ৰীয় চৰকাৰৰ কৰৰ ওপৰত নিৰ্ভৰশীল উদাহৰণ হিচাপে ধৰক বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাজেটত নতুনকৈ ৰাজ্যৰ দহটা পথ নিৰ্মাণৰ এক প্ৰস্তাৱ দাখিল কৰিলে এই দহটা পথ নিৰ্মাণ কৰিবলৈ কিমান টকা লাগিব সেই টকা ক'ৰ পৰা পাব সেই সমস্ত কথা বাজেটত দাখিল কৰিব লাগে অসম যিহেতু এখন অনুন্নত ৰাজ্য ইয়াৰ বাজেটত উল্লেখিত বহু প্ৰস্তাৱৰ পুঁজি কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব লগা পুঁজিৰ পৰাই ধাৰ্য কৰিবলগা হয় সেই অনুসৰি দুহেজাৰ ষোল্ল সোতৰ চনৰ অসমৰ বাজেটত অসমে কেন্দ্ৰীয় কৰৰ অংশৰ পৰা একত্ৰিছ হাজাৰ কোটি টকা পাব লগা বুলি ধাৰ্য কৰা হৈছিল কিন্তু নৰেন্দ্ৰ মোদী চৰকাৰে সেইবাৰ অসমক প্ৰদান কৰিলে মাত্ৰ বিশ হেজাৰ এশ আঠাশী কোটি টকা অৰ্থাৎ সেই বছৰ প্ৰাপ্য দহ হেজাৰ আঠশ বাৰ কোটি টকাৰ পৰা অসমক বঞ্চিত কৰিলে মোদী চৰকাৰে দুহেজাৰ সোতৰ ওঠৰ চনত অসমে পাব লাগিছিল তেত্ৰিছ হাজাৰ কোটি টকা কিন্তু নৰেন্দ্ৰ মোদী চৰকাৰে দিলে মাত্ৰ বাইছ হাজাৰ তিনিশ এক কোটি টকা অৰ্থাৎ বঞ্চিত কৰা হ'ল দহ হেজাৰ ছশ নব্বৈ কোটি টকাৰ পৰা ঠিক তেনেকৈ দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত অসমে পাব লাগিছিল পঁয়ত্ৰিছ হাজাৰ কোটি টকা কিন্তু পালে মাত্ৰ পঁচিছ হাজাৰ দুশ পোন্ধৰ কোটি টকা অৰ্থাৎ দুহেজাৰ ষোল্ল সোতৰ চনৰ পৰা দুহেজাৰ বিছ চনৰ ভিতৰত মোদী চৰকাৰে অসমক বঞ্চিত কৰিলে সৰ্বমুঠ প্ৰায় ঊনচল্লিছ হাজাৰ দুশ পঁচাশী কোটি টকাৰ পৰা উল্লেখনীয় যে ঊনৈছশ ঊনসত্তৰ চনৰ পৰাই অসম আছিল বিশেষ ৰাজ্যৰ মৰ্যাদাসম্পন্ন ৰাজ্য কিন্তু সেই মৰ্যাদা শেহতীয়াকৈ কৰ্তন কৰিলে মোদী চৰকাৰে ফলস্বৰূপে প্ৰতিবছৰে অসমে সাতশ কোটি টকাৰ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে কিন্তু তাৰ পিছতো কেন্দ্ৰীয় চৰকাৰে মুঠ চাৰিটা বছৰত কেৱল কেন্দ্ৰীয় কৰৰ অংশৰ পৰাই কৰ্তন কৰিছে অসমৰ সৰ্বমুঠ ঊনচল্লিছ হাজাৰ দুশ পঁচাশী কোটি টকা যাৰ পৰিণতিত এতিয়া চৰম সংকটত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিন্তু তাৰপিছতো কেন্দ্ৰীয় চৰকাৰে মুঠ চাৰিটা বছৰত কেৱল কেন্দ্ৰীয় কৰৰ অংশৰ পৰাই কৰ্তন কৰিছে অসমৰ সৰ্বমুঠ ঊনচল্লিছ হাজাৰ দুশ পঁচাশী কোটি টকা যাৰ পৰিণতিত এতিয়া চৰম সংকটত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিন্তু এওঁলোকে ইয়াৰ প্ৰতিবাদ কৰি এষাৰো মাত নামাতে নুতলে কোনো প্ৰশ্ন কিন্তু অসমীয়া ৰাইজেটো প্ৰশ্ন কৰিবই অসমৰ ঊনচল্লিছ হাজাৰ দুশ পঁচাশী কোটি টকা কোনে খালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাৰ ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব